হাই গাইজ, নমস্কাৰ। মই বৃত্তজিৎ পাঠক পুনৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল বৃত্ত ব্লগত। আজি আপোনালোকে গম পাইছে চাগে থাম্বনেইলটো চাই মই আজি আপোনালোকক কি দেখাবলৈ গৈছো। তেন্তে বলক দেৰি নকৰি ভিডিঅটো আৰম্ভ কৰো। ফাইনেলি মই আহি পালো। 20 মিনিট সময় লাগিছে এইপিনে পাহাৰ, এইটো পাহাৰৰ পৰা আহিছো আৰু এতিয়া এইটো পাহাৰত যাব লাগিব আৰু মোটামুটি 10 মিনিটমান লাগিব। তেন্তে বলক যাওঁ, ডাইৰেক্ট তাতে লগ পাম। ভাল লাগিছে, আপোনালোকেও আহিব পাৰে। বেছি দূৰ নহয়, নাৰেঙ্গীৰ পৰা বেছি দূৰ নহয়, নাৰেঙ্গী ষ্টেচনৰ পৰা তাৰো ওচৰ হয়। আৰু ইয়াতে উঠিবলৈ আপুনি 610টা চিৰি সহজে হয়তো আপোনালোকৰ বাবে, নিশ্চয় আশা কৰিলোঁ আহিব বুলি। তেন্তে বলক এৰে আপোনালোকক ভিউখিনিৰ পৰা দেখাওঁ। बहकी सभी जुबा है, हम हैं हजारों में, अब की कमी जरा है, हर चीज खास है, अब है जो है वो समा है, तुम रह सकी तो रबा है, अब है जो है वो समा है, तुम रह सके ऐसी जीत, अब चाहे जिंदगी ऐसी जीत, अब चाहे जिंदगी है। সাবস্ক্রাইব করে দিব আর আপনাদের ওসর পাশে যদি এনেকা চাইছে মোক ইনস্টাগ্রাম মেসেজ করে দিব যাতে মানে যাই ভিডিও বনাব পড়ো। আর ভিডিওটি যদি চাই ভাল পাইছে তাদের লাইক করে দিব আর ভিডিওটি যদি ভুলভ্রান্তি হয়েছে আমার জানিয়ে দিব। আর আকৌ পাম তেন্তে একটি নতুন ভিডিওতে। জিন্দগী